প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে চিকেন ড্ৰাই ফ্ৰাইৰ এটা সহজ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। এই ৰেচিপিটো অতি কম বস্তুৰে কম সময়তে বনাই খাব পৰা যায় আৰু খাবলৈও বিৰাট ধুনীয়া হয়। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ৰেচিপিটোৰ কাৰণে ইয়াত মই আধা কেজি মুৰ্গী মাংস ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মাংসৰ পৰিমাণটো নিজৰ জোখত ল'ব। মাংসখিনি ভালদৰে ধুই পানীখিনি টুকি লৈছোঁ। এতিয়া আমি মেৰিনেট কৰি ল'ম। এয়া সৰু চামুচেৰে এচামুচ জিৰা গুড়ি, এচামুচ ধনিয়া গুড়ি, এচামুচ ৰেড চিলি পাউডাৰ। চিলি পাউডাৰটো আপোনালোকে নিজৰ জোখত ল'ব। লগতে দিছোঁ চিকেন মছলা এচামুচ আৰু দিছোঁ জোখমতে হালধি। ইয়াত মই এচামুচ হালধি ব্যৱহাৰ কৰিছোঁ। লগতে ডাঙৰ চামুচেৰে এক চামুচ আদা নহৰু পেষ্ট, এচামুচ টমেটো চচ। এইখিনি দি পেলাই ভালদৰে সানি ল'ম আৰু লগতে অকণমান নেমু চেপি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে হাতেৰে সানি ল'ব যাতে মছলাখিনি মাংসখিনিৰ গাত ধুনীয়াকৈ লাগি ধৰে। এতিয়া আধা ঘণ্টামানৰ কাৰণে হ'লেও ঢাকি থৈ দিব বা তাতকৈ বেছি সময়ো ৰাখিব পাৰে। গেছ অন কৰি কেৰাহী এখন পাতি দিছোঁ। কেৰাহী গৰম হ'লত ইয়াতে ডাঙৰ চামুচেৰে 3 চামুচ মিঠাতেল দিছোঁ। মাংস যিমান লয় সেইটো হিচাপত তেলৰ পৰিমাণটো আপোনালোকে কম বেছিকৈ ব্যৱহাৰ কৰিব। তেল গৰম হোৱাত মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছোঁ। মই মাংসখিনি 1 ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখিছিলোঁ। এতিয়া গেছৰ ফ্লেমটো হাই কৰি 2 মিনিটমানৰ কাৰণে মাংসখিনি লৰাই লৰাই ভাজি থাকিম। এতিয়া যিহেতু সৰু আলু সহজতে পোৱা যায়, এয়া দেখিছে আলুখিনি মই বাকলিৰে সৈতে দিছোঁ আৰু দুফাল দুফালকৈ দিছোঁ। আপোনালোকে ইয়াত ডাঙৰ আলু ব্যৱহাৰ কৰিব পাৰে আৰু যদি ডাঙৰ আলু দিয়ে তেতিয়াহ'লে অলপ টুকুৰাটো সৰুকৈ দিব, বেছি ডাঙৰ ডাঙৰকৈ নিদিব, যিহেতু আমি এইখিনি অকল ফ্ৰাইহে কৰিম। বা আলু নিদিয়াকৈও আপোনালোকে এই ৰেচিপিটো বনাব পাৰে। এইখিনি সময়তে সোৱাদ অনুসৰি নিমখ দি লৈছোঁ আৰু নিমখখিনি দিয়াৰ পিছতো ভালদৰে লৰাই লৈছোঁ। এনেকৈ হাই ফ্লেমত 2 মিনিটমানৰ কাৰণে মাংস আৰু আলুখিনি ভাজি ল'ম। হাই ফ্লেমত 2 মিনিটমানৰ কাৰণে ভাজি লোৱাৰ পিছত এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। ল' ফ্লেমতে 10-15 মিনিটমানৰ কাৰণে মাংসখিনি সিজিবলৈ দিম আৰু মাজে মাজে লৰাই থাকিব। এয়া দেখিছে অলপ অলপ পানী ওলাইছে। এই পানীখিনিতে মাংস আৰু আলুখিনি খুব ধুনীয়াকৈ সিজি উঠিব। এয়া মাংসখিনি কম জুইত ঢাকন লগাই প্ৰায় 15 মিনিটমান সময় ভাজিলোঁ। মাংস আৰু আলু ধুনীয়াকৈ সিজি উঠিছে আৰু 4 মিনিটমানৰ কাৰণে ভাজি ল'লেই হৈ যাব। এতিয়া আৰু ঢাকন নলগাওঁ। এইখিনি সময়তে এটা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে ডাঙৰ ডাঙৰ টুকুৰাত কাটি লৈছোঁ আৰু পাহিবোৰ আঁতৰাই লৈছোঁ। লগতে 3টামান কেঁচা জলকীয়া ফালি লৈছোঁ। পিঁয়াজ আৰু জলকীয়াখিনি যোগ কৰি দিলোঁ। লগতে দিছোঁ সৰু চামুচেৰে আধা চামুচমান জালুকৰ গুড়ি, তেতিয়া গোন্ধটো খুব ভাল লাগে এনেদৰে শেষত দিলে। গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। এতিয়া এনেকৈয়ে ঢাকন নিদিয়াকৈ 3-4 মিনিটমানৰ কাৰণে মাংসখিনি ভাজি থাকিম যাতে আৰু অলপ শুকাই পৰে। মাংসখিনি নমোৱাৰ আগে আগে অকণমান নেমু চেপি লৈছোঁ, প্ৰায় ডাঙৰ চামুচেৰে এচামুচমান। লগতে ধনিয়া পাতো ছটিয়াই ল'ব পাৰে। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈ গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এয়া আমাৰ একেবাৰে সহজ পদ্ধতিৰে বনোৱা মাংসৰ শুকান ভাজি ৰেডি হৈ গ'ল। এয়া মই ওচৰৰ পৰা দেখুৱাইছোঁ। দেখিছে খুব ধুনীয়া হৈছে, শুকাই পৰিছে, লগতে অতিৰিক্ত তেলো ওলাই থকা নাই। এনেধৰণৰ হ'লে খায়ো ভাল লাগে, লগতে দেখিও ভাল লাগে। এতিয়া মই মাংসখিনি বাতি এটালৈ উলিয়াই লৈছোঁ। আশা কৰিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।